মটৰ মটৰক ইংৰাজীত গ্ৰীণ পিচ বুলি কোৱা হয়। কলডিল কলডিলক ইংৰাজীত বানানা ফ্লাৱাৰ বুলি কোৱা হয়। মূলা মূলাক ইংৰাজীত ৰেডিছ বুলি কোৱা হয়। ফুলকবি ফুলকবিক ইংৰাজীত কাউলি ফ্লাৱাৰ বুলি কোৱা হয়। পিঁয়াজ পিঁয়াজক ইংৰাজীত অনিয়ন বুলি কোৱা হয়। পটল পটলক ইংৰাজীত পইণ্টেড গৰ্ড বুলি কোৱা হয়। মিঠা আলু মিঠা আলুক ইংৰাজীত ছুইট পটেটো বুলি কোৱা হয়। কঁঠালৰ মুচি কঁঠালৰ মুচিক ইংৰাজীত ৰ' জেকফ্ৰুইট বুলি কোৱা হয়। কাচকল কাচকলক ইংৰাজীত ৰ' অফ গ্ৰীণ বানানা বুলি কোৱা হয়। কেঁচা অমিতা কেঁচা অমিতাক ইংৰাজীত গ্ৰীণ পাপায়া বুলি কোৱা হয়। চজিনা চজিনাক ইংৰাজীত ড্ৰাম ষ্টিক বুলি কোৱা হয়। আলু আলুক ইংৰাজীত পটেটো বুলি কোৱা হয়। বন্ধাকবি বন্ধাকবিক ইংৰাজীত কেবেজ বুলি কোৱা হয়। বেঙেনা বেঙেনাক ইংৰাজীত ব্ৰিঞ্জল বুলি কোৱা হয়। বিলাহী বিলাহীক ইংৰাজীত টমেটো বুলি কোৱা হয়। ভেন্দি ভেন্দিক ইংৰাজীত লেডি ফিংগাৰ বুলি কোৱা হয়। ধুন্দুলি ধুন্দুলিক ইংৰাজীত স্নেকগৰ্ড বুলি কোৱা হয়। শালগম শালগমক ইংৰাজীত টাৰ্নিপ বুলি কোৱা হয়। বিট বিটক ইংৰাজীত বিট ৰুট বুলি কোৱা হয়। উৰহি উৰহিক ইংৰাজীত ব্ৰড বিনছ বুলি কোৱা হয়। দাংবডি দাংবডিক ইংৰাজীত লং বিনছ বুলি কোৱা হয়। কাঠআলু কাঠআলুক ইংৰাজীত য়াম বুলি কোৱা হয়। ওলকবি ওলকবিক ইংৰাজীত কোহলৰবি বুলি কোৱা হয়। গাজৰ গাজৰক ইংৰাজীত কেৰট বুলি কোৱা হয়। তিতাকেৰেলা তিতাকেৰেলাক ইংৰাজীত বিটাৰ গৰ্ড বুলি কোৱা হয়। কচু কচুক ইংৰাজীত টাৰো ৰুট বুলি কোৱা হয়। চালকোমোৰা চালকোমোৰাক ইংৰাজীত হোৱাইট গৰ্ড বুলি কোৱা হয়। জিকা জিকাক ইংৰাজীত ৰাইপ গৰ্ড বুলি কোৱা হয়। পানীলাও পানীলাওক ইংৰাজীত বটল গৰ্ড বুলি কোৱা হয়। ৰঙালাও ৰঙালাওক ইংৰাজীত পাম্পকিন বুলি কোৱা হয়।